অবহিষত অবধারিতভাবেই গাজা স্ট্রিপর আল সাইফা হাসপাতালত জপিয়াই পড়িল ইসরায়েল ডিফেন্স ফোর্স। হাতে হাতে উদ্যত মারণাস্ত্র লৈ মুখত কাপড় বান্ধি ইসরায়েল ডিফেন্স ফোর্সর সেনাই অভিযান চলালে আল সাইফা হাসপাতালত। এক আতঙ্কময় হুয়া দুয়া পরিস্থিতিয়ে বিরাজ করিলে আল সাইফা হাসপাতালত। ইতিমধ্যে সম্পূর্ণরূপে অবরুদ্ধ করে রখা হয়েছিল এই হাসপাতাল। এই হাসপাতাল ভূগর্ভত ঘাটি পতার তথ্য লাভ করেছিল। হামাসে সুরঙ্গ স্থাপন করে তাত ঘাটি স্থাপন করেছিল, কার্যালয় স্থাপন করেছিল। এনেকুৱা ধৰণৰ তথ্য বারে বারে IDF-এ সদরি করে আহিছিল। আর অবশেষত পূর্ব পরিকল্পিতভাবে তথা অবধারিতভাবেই আল সাইফা হাসপাতালত প্রবেশ করিলে IDF। হাতত উদ্যত মারণাস্ত্র লৈ IDF-এ সকল লোকক, হাসপাতালখনত চিকিৎসাধীন হয়ে থাকা সকল লোকক আত্মসমর্পণ করবলে বাধ্য করায়, হাত দাঙিবলে দিয়ে আত্মসমর্পণ করে বাহিরলৈ উলিয়াই আনি একগোট করে বন্দী করে রাখে হাসপাতালখনত থাকা হাজার হাজার লোকক। রোগী সকল খোজ কঢ়াই বাহিরলৈ উলিয়াই অনা হয়। তার পিছতে তন্ন তন্নকৈ অভিযান চলোৱা হল হাসপাতালখনত। বিশেষকৈ গর্ভভাগত কৰবাত টানেল আছে নেকি হামাসৰ, সেই সন্দৰ্ভত অভিযান চলায়। কিন্তু আটাইতকৈ ডাঙৰ খবৰ যে যি সময়ত ইজৰাইলে দাবী কৰি আহিছে যে এই আল সাইফা হাসপাতালৰ তলতে সুৰংগ স্থাপন কৰি হামাসে তাত বাহৰ পাতি আছে, হামাসৰ বহু সংখ্যক সন্ত্ৰাসবাদী আছে, তাতে কাৰ্যালয় স্থাপন কৰি যুদ্ধৰ পৰিকল্পনা ৰচি আছে, কিন্তু মূৰকত কোনো ধৰণৰ সুৰংগ, কোনো ধৰণৰ টানেল প্রত্যক্ষ নকরিলে IDF-এ, অর্থাৎ হামাসর কোনো ঘাটিয়েই বিচারি নাপালে হাসপাতালখনের ভূগর্ভত IDF-এ। যে ধরনের একটা উৎকণ্ঠা বৃদ্ধি পাইছিল, সমগ্র বিশ্বজুড়ি চর্চা চলি আছিল, কারণ এই কথা ইসরায়েল ডিফেন্স ফোর্স তথা ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে বারে বারে কই আহিছে যে হাসপাতাল সমূহক ঢাল হিসাবে লৈছে হামাসে, মানব ঢাল হিসাবে লৈছে হাসপাতাল সমূহত চিকিৎসাধীন হয়ে থাকা রোগী সকল, আর যার বাবে এই হাসপাতাল সমূহতেই এতিয়া নিরাপদ ঘাটি স্থাপন করে আছে হামাসে। আর সেই ঘাটি উৎখাত করিবার বাবে আজি কিছুদিনের পৰা, যুদ্ধের 41 দিন হল, যুদ্ধের 41 দিনলৈকে অভিযান পরিকল্পনা গ্রহণ করে আছে। কেনেদরে এই হাসপাতালখনত আক্রমণ করবা যায়, ইতিমধ্যে কেইবাটাও আক্রমণের ঘটনা এই হাসপাতাল চৌহদত সংঘটিত হয়েছে, যি ঘটনাত ইতিমধ্যে বহুজনে প্রাণ হেরুয়াইছে, চিকিৎসাধীন বহু শিশুয়ে প্রাণ হেরুয়াবলগিয়া পরিস্থিতিরও সৃষ্টি হয়েছে। কারণ বিদ্যুৎ সংকট দেখিবলৈ পোৱা হৈছে, বিদ্যুতৰ অভাৱত, ইন্ধনৰ অভাৱত শতাধিক হাসপাতাল এই মুহূৰ্তত স্থবিৰ হৈ পৰিছে, অকাৰ্যক্ষম হৈ উঠিছে গাজা ষ্ট্ৰিপত। আৰু তাৰ ভিতৰত গাজা ষ্ট্ৰিপৰ সৰ্ববৃহৎ চিকিৎসালয়খনেই হৈছে আল সাইফা হস্পিটাল। আৰু এই হাস্পিটালখনতেই ইতিমধ্যে ইজৰাইল ডিফেন্স ফোর্সে এই আক্ৰমণ, এই অভিযানৰ ঘটনা সংঘটিত কৰিলে। কিন্তু য'ত কোনো ধৰণৰ ঘাটিয়েই বিচাৰি নাপালে হামাসৰ, যাক কেন্দ্র করে এটা সর্বত্রে বিশ্বজুড়ি প্রতিক্রিয়ার সৃষ্টি হয়েছে। কেতিয়া আক্রমণ করার পরিকল্পনা গ্রহণ করেছিল ইসরায়েলে গাজা স্ট্রিপর এই চিকিৎসালয়খন, যেতিয়া হোয়াইট হাউসর এগারী মুখপাত্র দাবি করেছিল, মন্তব্য আগবাইছিল যে গাজা স্ট্রিপর এই হাসপাতাল সমূহতে ঘাটি আছে হামাসর, এই হাসপাতাল সমূহর তলতে সুরঙ্গ স্থাপন করে আছে হামাসে। হোয়াইট হাউসর মুখপাত্রগীর সেই ঘোষণার কেটামান ঘণ্টার পিছতে IDF-এ আক্রমণের তথা অভিযানের কাম আরম্ভ করেছিল এই হাসপাতাল। হোয়াইট হাউসের মুখপাত্রগীর দাবি করেছিল যে ওয়াশিংটনের হাতত এই তথ্য আছে যে হাসপাতাল সমূহের তলত সুরঙ্গ আছে হামাস সন্ত্রাসবাদী, তার ঘাটি আছে। অবশ্যই কোনো ধরনের তথ্য প্রমাণ আগ নবহাকই হোয়াইট হাউসের মুখপাত্রগীয় সেই মন্তব্য করেছিল, আর যার পাছতে IDF-এ এই আক্রমণের ঘটনা সংঘটিত করেছে। এক অভাবনীয় পরিস্থিতির সৃষ্টি হল যেতিয়া IDF-এ দলে বলে হাসপাতালখনত প্রবেশ করে অবরুদ্ধ করে তোলে রোগী সকল, যখন চিকিৎসাধীন হয়ে আছিল তেওঁলোকৰ মাজত এক হাহাকার অবস্থা সৃষ্টি হল। আনহাতে এনেকুৱা ধৰণৰ এতিয়া প্রতিক্রিয়া জোৱাৰ উঠাৰ সময়তে IDF-এ কব বিচাৰিছে যে তেওঁলোকে দুর্গতসকলক উদ্ধাৰ কৰিবৰ বাবেহে হাস্পাতালখনলৈ গৈছে।
কোনো ধৰণৰ অভিযানৰ বাবে যোৱা নাছিল। এক প্ৰকাৰ উলুটা খৰমৰা পৰিলক্ষিত হৈছে আই ডি এফক, যে যি সময়ত ইন্ধনৰ প্ৰয়োজন হৈছে হাস্পতালখনত ইন্ধন যোগান ধৰিবলৈ গৈছিল। তাত থকা শৰণাৰ্থীসকল, যিসকলে শৰণাৰ্থী হিচাপে শৰণাৰ্থী শিবিৰ হিচাপে ব্যৱহাৰ কৰিছে হাস্পতালখনক, সেইসকলৰ মাজত খাদ্যৰ যোগান ধৰিবলৈ গৈছিল, ঔষধৰ যোগান ধৰিবলৈ গৈছিল, ৰোগীসকলক স্থানান্তৰ কৰিবৰ বাবে তেওঁলোক যোৱাৰ কথা উল্লেখ কৰিছে। কিন্তু তাৰ পৰিৱৰ্তে গাজাত থকা হামাছ প্ৰশাসনে উল্লেখ কৰিছে যে ইজৰাইলে যুদ্ধ অপৰাধ সংঘটিত কৰিছে, অমানৱীয় কাৰ্যকলাপত হাস্পতালখনত লিপ্ত হৈছে আই ডি এফ। আই ডি এফৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছে হামাছ প্ৰশাসনে। যিসকল ৰোগী শৰণাৰ্থী আছে হাস্পতালখনত, সেইসকলৰ মাজত কোনোবা সন্ত্ৰাসবাদী আছে নেকি, হামাছৰ কোনো সন্ত্ৰাসবাদী আছে নেকি, সেই সন্দৰ্ভতো তন্ন তন্নকৈ পৰীক্ষা কৰিলে আই ডি এফে। কিন্তু কোনো ঘাটিয়েই উদঘাটন কৰিবলৈ সক্ষম নহ'ল আই ডি এফ। আৰু তাৰ মাজতে কেইবাটাও ডাঙৰ খবৰ যে গাজাৰ সম্পূৰ্ণ প্ৰশাসন এতিয়া ইজৰাইলে নিজৰ দখলত আনিছে, আই ডি এফে নিজৰ দখলত আনিছে। গাজাৰ বহু চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান ইতিমধ্যে দখল কৰিছে ইজৰাইলে। গভৰ্ণমেণ্ট কমপ্লেক্সৰ পৰা পাৰ্লিয়ামেণ্ট হাউচৰ পৰা বিভিন্ন ধৰণৰ পুলিচ হেডকোৱাৰ্টাৰ পৰ্যন্ত সকলো ইতিমধ্যে দখললৈ আনিছে ইজৰাইলে। এখন ইউনিভাৰ্চিটি, এখন ইঞ্জিনিয়াৰিং ইউনিভাৰ্চিটি, এই ইউনিভাৰ্চিটিখনত ঘাটি স্থাপন কৰা তথ্য লাভ কৰিছিল হামাছে। হামাছৰ ঘাটি আছে তাত, তাত মাৰণাস্ত্ৰ, বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ মজুত কৰা হৈছে সেই হাস্পতালখনত। হাস্পতালখনৰ এটা বিল্ডিং সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰি আছে হামাছে। সেই তথ্য লাভ কৰাৰ পিছত সেই ইউনিভাৰ্চিটিখন, সেই বিশ্ববিদ্যালয়খনো ইতিমধ্যে নিজৰ দখললৈ নিছে ইজৰাইলে। মুঠৰ ওপৰত সমগ্ৰ গাজা ষ্ট্ৰীপ এতিয়া নিজৰ দখলত আনিবৰ বাবে অগ্ৰসৰ হৈ আছে ইজৰাইল। ইজৰাইলৰ লক্ষ্য যে সম্পূৰ্ণ গাজাত অনিৰ্দিষ্টকালৰ বাবে সুৰক্ষাৰ নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰিব ইজৰাইলে, কাৰণ আৰু যাতে হামাছে এই গাজা ষ্ট্ৰীপৰ পৰাই ইজৰাইলত দ্বিতীয়টো আক্ৰমণৰ ঘটনা সংঘটিত কৰিব নোৱাৰে, তাৰ বাবে এই পদক্ষেপসমূহ ইতিমধ্যেই গ্ৰহণ কৰিছে ইজৰাইলে। ইফালে জাষ্টিন ট্ৰুডো, কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ বিৰুদ্ধে সৰব হৈ উঠিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু। যি ধৰণৰ হত্যাযজ্ঞ বৰ্তমান চলি আছে, নিৰ্মম হত্যাকাণ্ড গাজা ষ্ট্ৰীপত অব্যাহত আছে, নিৰীহৰ তেজেৰে ৰাঙলী হৈছে গাজা ষ্ট্ৰীপ, সেই হত্যাকাণ্ড বন্ধ কৰিবৰ বাবে, নিৰীহৰ ওপৰত চলোৱা এই হত্যাকাণ্ড বন্ধ কৰিবৰ বাবে জাষ্টিন ট্ৰুডো, কানাডাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে ইজৰাইলক, যে নিৰীহৰ ওপৰত চলা এই অত্যাচাৰৰ ক্ষেত্ৰত ইজৰাইল সংযম হ'ব লাগে। এনেদৰে আহ্বান জনাইছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰীক জাষ্টিন ট্ৰুডোৱে, যি কথাত ক্ষুণ্ণ হৈ পৰিছে বেঞ্জামিন নেতানেহু। বেঞ্জামিন নেতানেহুৱে কৈছে যে আমাক শিক্ষা দিয়াতকৈ হামাছক শিক্ষা দিয়ক জাষ্টিন ট্ৰুডোৱে। এনেদৰে জাষ্টিন ট্ৰুডোক উভতি ধৰা পৰিলক্ষিত হৈছে। যুদ্ধৰ উত্তেজনা এনেদৰে ক্ৰমাত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। সাধাৰণ পেলেষ্টাইনী মৃত্যু হৈয়ে আছে। হামাছ নিষেধ কৰা, হামাছ উৎখাত কৰাৰ এই অভিযানত প্ৰায় 12,000 গাজা ষ্ট্ৰীপত সাধাৰণ লোকে প্ৰাণ হেৰুৱাইছে, যাৰ অধিকাংশই হৈছে শিশু। কিন্তু যিখন আল চাইফা হস্পিটেলত হামাছৰ নিয়ন্ত্ৰণ কক্ষ থকাৰ কথা প্ৰকাশ কৰিছিল মাৰ্কিন প্ৰশাসনে, মাৰ্কিন চোৰাংচোৱাই যি তথ্য প্ৰদান কৰিছিল ইজৰাইলক, আৰু সেই চোৰাংচোৱাৰ তথ্য অনুসৰি ইজৰাইলে আল চাইফা হস্পিটেলত যি অভিযান চলালে, য'ত কোৱা হৈছিল যে এই হস্পিটেলখনৰ সুৰংগত হামাছৰ নিয়ন্ত্ৰণ কক্ষ আছে, সেই নিয়ন্ত্ৰণ কক্ষ উদঘাটন কৰাত ব্যৰ্থ হ'ল ইজৰাইল ডিফেন্স ফ'ৰ্চ। কোনো ধৰণৰ ঘাটি তাত বিচাৰি নাপালে যদিও এই আল চাইফা হস্পিটেলত ইহুদীয়ে বৰ্বৰভাৱে হত্যা কৰা 179 লোকৰ গণকবৰ দিয়া বুলিও এই মুহূৰ্তত জানিব পৰা হৈছে। যাৰ বাবে ইজৰাইলে যুদ্ধ অপৰাধত লিপ্ত হৈ অমানৱীয় কাৰ্যকলাপ সংঘটিত কৰাৰ অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে, বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু তাৰ মাজতে এই খবৰ যে ইহুদীয়ে অতি নৃশংসভাৱে হত্যা কৰা, বৰ্বভাৱে হত্যা কৰা 179 লোকৰ গণকবৰৰো ব্যৱস্থা কৰা হয় এই আল চাইফা হস্পিটেল চৌহদতে।
গতিকে এতিয়া এটাই লক্ষ্য লৈছে ইজৰাইলে যে হামাছৰ অন্তিমজন সৈন্য অন্তিমজন সদস্য জীয়াই থকা পৰ্যন্ত এই অভিযান গাজা ষ্ট্ৰীপত অব্যাহত থাকিব কেৱল গাজা ষ্ট্ৰীপেই নহয় ৱেষ্ট বেংকৰ পৰা হামাছৰ চীন মোকাম নাইকিয়া কৰিবৰ বাবে অভিযান চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চেছে